প্ৰজেক্ট আপোনাক খলে আছো নলবাৰী সমষ্টি জয়ন্ত মল্ল বৰুৱা আৰু লগতে কংগ্ৰেছৰ প্ৰদ্যুৎ কুমাৰ ভূঞা লগেন ডেকা আছে অসম জাতীয় পৰিষদৰ নলবাৰীত ব্ৰজেন্ট নলবাৰীর বিজেপি প্রার্থী জয়ন্ত মল্ল বৰুৱা ইতিমধ্যে পূজা অর্চনা আরম্ভ করেছে। আমি দেখছি, আমি পোনপটিয়াভাবে দেখাবলে চেষ্টা করছি। এয়া হল সানকুশিত থকা এক দুর্গা মন্দির, আর এই মন্দিরতে ইতিমধ্যে জয়ন্ত মল্ল বৰুৱা পত্নী এই মন্দিরটলে আহিছে আর ইয়াতেও প্রণাম জানাইছে। আগন্তুক দিনত তেওঁ যে রাজনৈতিক জীবন বা আজি যে ভোটদান প্রক্রিয়া আছে, সেই ভোটদান প্রক্রিয়া যাতে সুকলমে অনুষ্ঠিত এনেধরনের পূজা অর্চনা করা পরিলক্ষিত আছে। আর তার লগে লগে এই যেহেতু তেওঁৰ এইখন জন্ম গাঁও আর এই জন্ম গাঁওখনেরপ্রাই গৈ রাজনীতিত এক বিশেষ স্থান লাভ করবলে সক্ষম হয়েছিল। গতি প্রথম অবস্থাত প্রথম আই এই মন্দিরতে সেবা আগবাইছে আর আশা করেছে যাতে আগন্তুক যোটদান প্রক্রিয়া যাতে শান্তিভাবে শান্তিপূর্ণভাবে সমাপ্ত হয় আর তারপরে এনেধরনে ইয়াত প্রার্থনা করা পরিলক্ষিত আছে। আমি সমগ্র পরিবেশ পোনপটিয়াভাবে দেখাবলে চেষ্টা করছো। আর তারপরে বালিলেসা মন্দিরলে রওনা হব আর বালিলেসা মন্দিরলে রওনা হয়ে এই সানকুশির যে ভোটদান কেন্দ্র, এই সানকুশি ভোটদান কেন্দ্রতে ভোটদানত অংশগ্রহণ করব। আমি দেখাইছো ইয়ার যখন লোক আছে আসলে ইয়াত আশীর্বাদ প্রদান করা পরিলক্ষিত আছে। আমি গোটাই কি কব দাদা, এই সময় খুব সুন্দর পরিবেশ আর যরণে রাইজর উৎসাহ উদ্দীপনা দেখি এইবার নলবাৰী সমষ্টিত এটা রেকর্ড করব পাৰিম বুলি ভাবিছো। আর আটাইতকৈ ডাঙৰ কথা যে নলবাৰী সমষ্টির যলৈকে গৈছো তাতে উৎসাহ দেখিছো। সকলো অঞ্চল, সকলো ভাষা ভাষী, সকলো ধর্ম সম্প্রদায়ের সকলো মানুষ ওলাই আহিছে। গতি আজির তারিখত খুব ভাল পলিং হব যেন লাগিছে। গুৱাহাটীর পৰা বাহিৰত যিখিনি আমাৰ বাহিৰৰ মানুহ আছে সেইখিনিও আহিছে বুলি খবৰ পাইছোঁ। বহু লোক হয়তো আজি ৰাতিপুৱা আহিব তাৰপৰা। গতিকে খুব ভাল পাৰ্চেণ্টেজ পলিং হ'ব। আৰু আমি ঠিক আছে, আছিল নলবাৰী সমষ্টিৰ জয়ন্ত মল্ল বৰুৱা বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী, বিজেপি প্ৰাৰ্থী আৰু প্ৰদ্যুৎ কুমাৰ ভূঞা আছে কংগ্ৰেছৰ প্ৰাৰ্থী। গতিকে এই যুঁজ নলবাৰী সমষ্টিৰ পৰা প্ৰাৰ্থী সলনি হৈছে, অশোক শৰ্মাৰ ঠাইত জয়ন্ত মল্ল বৰুৱাই লাভ কৰিছে। আমি এবাৰ যাম নগাঁৱলৈ। নগাঁৱত উপস্থিত আছে আমাৰ সাংবাদিক মানৱ নগাঁও সমষ্টির রূপক শর্মা, শান্তনু শর্মা। আর আপনি নগাঁও সমষ্টিতে আছে না জেলাখন আন সমষ্টিত আছে? কোনটো ভোটগ্রহণ কেন্দ্র? মই হোজাই জিলাত উপস্থিত আছো। মই হোজাই জিলার তিনিটাকৈ সমষ্টি আছে, যমুনামুখ, হোজাই আর লামডিং। আর এই তিনটা সমষ্টি আমি এই মুহূর্তে উপস্থিত আছে। মই লামডিং সমষ্টিত আমি ইয়ার পরিবেশ পোনপটিয়াকৈ দেখাব বিচাৰিছো। হোজাই ডিস্ট্রিক্টখনত সর্বমুঠ ভোট আছে 690,307টা, আর তার ভিতর অকল যমুনামুখত আছে 2,16,000 ভোট আছে, আর হোজাই সমষ্টিত আছে 2,63,000 ভোট আছে, আর লামডিং সমষ্টিত আছে প্রায় 2,02,611টা ভোট আছে। এই তিনটাখন সমষ্টির ভিতর 992টা পুলিং স্টেশন আছে সর্বমুঠ। আর এই পুলিং স্টেশন সমূহর ভিতর এটা সমষ্টি উল্লেখযোগ্য সমষ্টি হচ্ছে লামডিং সমষ্টি। আর লামডিং সমষ্টির মই বর্তমান 20 নং পুলিশ স্টেশনত উপস্থিত আছো আর ইয়ার পরিবেশ পোনপটিয়াকৈ দেখাইছো। আর এইখন হল প্রণব বিদ্যাপীঠ উচ্চতর মাধ্যমিক বিদ্যালয়, আর ইয়াতে প্রায় চারিটাকৈ কেন্দ্র আছে, পুলিং স্টেশন আছে চারিটাকৈ। আর আমি মুহূর্তত এই দেখাইছো সম্পূর্ণ কোভিড প্রটোকল মানি ভোটাধিকার ইয়ার লাইন শাড়ি পাতি আছে, মহিলা সকল শাড়ি পাতি আছে। আমি কিছু ভোটাধিকার ওসলে যাবলে চেষ্টা করিম, লগত কথা পাতিবলে চেষ্টা করিম। কারণ পুয়াতে ওলাই আহিছে গণতন্ত্রের যত উৎসব, বৃহৎ উৎসব যাপন করবো ওলাই আহিছে। কি কব বিচাৰিছে, কেনে ভোট দান করবলে আহিছে, কিহৰ স্বার্থত আপনি ভোট দিব? আজি বিধানসভা ভোট ভোট দি ভোট দিম। হ্যাঁ, আর কি করবো লাগবে? ভোট কেতিয়া দি আছে আপনি? মই 18 ইয়ার্স হচ্ছে, 18 ইয়ার্স হচ্ছে। কেতিয়া দি আর এতিয়া পাতি গো? এতিয়া তো করোনা হয়েছে, ভ্যাকসিন হয়েছে, করোনা হয়েছে, করোনা লাইন দিবলে কোনো ডিস্টেন্স রাখব লাগবে, এই কারণে কইছো। আর একজন জ্যেষ্ঠ আছে, তেক কব পড়া জানিও, কিহৰ স্বার্থত ভোট দিব? হ্যাঁ, কব বিচারে কিহৰ ভুল? তো এইটো শাড়ি পাতি আছো, লাইন পাতি আছো। হ্যাঁ, তো এতিয়া তো মই প্রায় 15-20 মিনিট হল, হ্যাঁ, খালি হতে, কিন্তু এতিয়া তো স্টাডি হওয়া নাই, মেশিন তো বেয়া হয়ে গেছে। হ্যাঁ, তো কেতিয়া এটু শিকব, হ্যাঁ, এতিয়া গম পোৱা নাই। কোভিড প্রোটোকল মানি লৈছে? হ্যাঁ, মানি লৈছো, এটু মাস্ক পিন্ধিছো। হ্যাঁ,
আমি চাৰিওফালৰ পৰিৱেশটো পুনৰ দেখাব বিচাৰিছোঁ। এই যি হোজাই জিলাৰ এটা উল্লেখযোগ্য সমষ্টি হ'ল লামডিং সমষ্টি, আৰু লামডিং সমষ্টিত এই সমষ্টিৰ মই বৰ্তমান উপস্থিত আছোঁ প্ৰণৱ বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়। ঠিক আছে, মানৱ ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল হোজাই জিলাৰ লামডিং সমষ্টিৰ পোনপটীয়া এখন প্ৰচাৰ। আৰু হোজাই যিটো অকলে সমষ্টি, হোজাই সমষ্টিত সৰ্বাধিক ভোটাৰ আছে, সৰ্ববৃহৎ সমষ্টি বুলি ক'ব লাগিব। ভোটাৰৰ ফালৰ পৰা 265,000 অধিক ভোটাৰ আছে। আৰু আজিৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়াত সৰ্বনিম্ন ভোটাৰ থকা সমষ্টি হৈছে হাওৰাঘাট। গতিকে আমি এবাৰ আন এটা সমষ্টিলৈ যাব বিচাৰিছোঁ। মঙলদৈত আছে আমাৰ লগত সাংবাদিক কোন মুকুট, আপোনাৰ কাষলৈ পুনৰ আহিছোঁ। আপুনি চিপাঝাৰ সমষ্টিত আছে আপুনি? সমষ্টিৰ অন্তৰ্গত ভেবাঘাট পাঠাইবিলাক কেন্দ্ৰত, আৰু এই কেন্দ্ৰত হৈছে পুৱাৰ পৰা দীঘলীয়া শাৰী। বিশেষকৈ মঙলদৈ সমষ্টিৰ 335 ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত এতিয়া অন্যতম, কাৰণ কিয়নো ইয়াতে প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰাৰ্থী বসন্ত দাসে ভোট ইতিমধ্যে ভোটদান কৰিলে, আৰু আমি পোনে পোনে তেখেতৰ ওচৰলৈ আহিম আৰু তেখেতৰ পৰা তেখেতৰ প্ৰতিক্ৰিয়া জানিম। আচলতে নিশ্চিতভাৱে ভোটদান কৰিলে মই মোৰ নিজৰ যিটো ৱাৰ্ড 10 নম্বৰ ৱাৰ্ডত মই ভোট প্ৰদান কৰিলোঁ। আৰু ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ পৰা মই পঞ্চমবাৰৰ বাবে প্ৰাৰ্থিত্ব পাইছোঁ, আৰু মই আশাবাদী যে মই মঙলদৈবাসী ৰাইজৰ ব্যাপক সঁহাৰি পাইছোঁ। এইবাৰ মোৰ জয় সুনিশ্চিত, আৰু লগতে মহাজোঁটবন্ধনৰ চৰকাৰ অসমত গঠন হ'ব। দেখা যায় যোৱাকালি বৰষুণ বতৰ ফৰকাল, কেনেকুৱা হাৰত ভোটদান হ'ব আশা কৰিছে আপুনি? ভোটদান অৱশ্যে বৰষুণৰ লগত তেনেকুৱা কথা নাই, যিহেতু প্ৰায়বিলাক স্কুল ঘৰে আমাৰ কংগ্ৰেছৰ দিনতে পকা ঘৰ হৈছে, গতিকে তেনেকুৱা ধৰণৰ অসুবিধা হ'ব বুলি। ভোটৰ হাৰ কেনেকুৱা? ভোটৰ হাৰটো আমাৰ কেনেকুৱা হ'ব বুলি এতিয়া ক'ব নোৱাৰি, তথাপিও আজিকালি ৰাইজ ৰাজনৈতিকভাৱে সজাগ আৰু নিজৰ নিজৰ ভোটাধিকাৰ সকলোৱে প্ৰদান কৰিবৰ কাৰণে ইচ্ছুক, আৰু বিশেষকৈ যুৱচামো ভোটাধিকাৰৰ প্ৰতি উৎসুক, গতিকে সকলো ৰাইজেই ভোট দিব বুলি মই আশা কৰিছোঁ। মূল প্ৰতিদ্বন্দ্বিতা কাৰ লগত হ'ব? ইয়াতে মূল প্ৰতিদ্বন্দ্বিতা বিজেপিৰ লগতে হ'ব, আৰু বাকী দলৰ প্ৰচাৰ খুব স্তিমিত। মই ভাবোঁ বিজেপি আৰু কংগ্ৰেছৰ পোনপনীয়া প্ৰতিদ্বন্দ্বিতা হ'ব। অৱশ্যে জানালোঁ এয়া আছিলে প্ৰাক্তন মন্ত্ৰী বসন্ত দাস। আৰু নিঃসন্দেহে ক'ব লাগিব যে পুৱাৰ পৰা মঙলদৈত যি দীঘলীয়া শাৰী, সেই দীঘলীয়া শাৰী ভোটদান হৈছে, আৰু ইতিমধ্যে বিভিন্ন কেন্দ্ৰত, কাৰণ মঙলদৈ সমষ্টিত প্ৰায় 336,000 ভোটাৰ আছে, আৰু ভোটাৰৰ ভিতৰত ইতিমধ্যে কিন্তু 2,36,000 ভোটাৰ আছে, আৰু ইয়াৰে কিন্তু 4গৰাকী প্ৰাৰ্থী আছে, কিন্তু মূল প্ৰতিদ্বন্দ্বিতা কংগ্ৰেছৰ বসন্ত দাস আৰু বিজেপিৰ গৃহমন্ত্ৰী। ধন্যবাদ জ্ঞাপন কৰিছোঁ।